Revenue intelligence, no? Dujon loko greftar korise ekimadde. কি কৰিছে না জানো পিছত এটা উলাই গছি গল আমাৰো তো অলপ ভয় আছে না ভাড়া থাকো যেন আমি দৰজাই কৰা নাই আমি কিবাৰ মানুহ কলে ইমান না জানো আৰু গুদাও নাই আমি বোলে পাৰ্সনেল খুজিবলৈ আৰু এই মালিকটো কোন
itu malik itu Nogen Pal. Kotre. Silong silong. Ki kore? Ki kore nazar nu, kami tuh bharal nu isu ya teh gawat mana kue itu bharal room khali isu, kami tini mah agar ahi isu. Nogen Pal, eh hotto thakin nusa ke? Nogen Pal, kaze maze ahe, ama bharal thara. Dujon jalo ya, dujon kun hoy. Dujon dekhai na, kun dujon. Kun thake, room tuh kun thake. Ene, kaya taka thake dekhar. Ki nama thake toh? Ki ba thake toh, nama sih ki ba. Gopal, Gopal, Gopal. Gopal. Aduh, dukhon jek gari thake, gari dukhon kar. Tare. এখন গাড়ি মোর এই ভোগাখন হে দুখন মালিকৰ গাড়ি কার হয় না জানো তাহাতৰ ৰুমত কোন আহে মালিকৰ ৰুম আমি তো আৰু কবা আগে পিছে দেখিছে এই গাড়ি এখন ইয়াতে থাকে এনি টাইম ইয়াতে ওকে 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 হৈ গ'ল এখনি ইন্টেলিজেন্সৰ কিন্তু সকলোতে তাৎপৰ্যপূৰ্ণ কথাটো এ যে জুৱা এই এঘণ্টা পৰে পৰা এই ঘৰটোৰ ভিতৰ চল হে অভিযান কিন্তু কোনো কথা আসলে সদৰি নকৰিলে এই ঘৰটোৰ চলা যি অভিযানৰ অভিযানকাৰী দল তেৰস্থল স্থানীয় লোক আছিল মই স্থানীয় লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম এটা বৃহৎ দল আহিছিল বৃহৎ দলটোৱে আচলতে জব্দ কৰিছে দুখনকৈ বাহন আৰু জব্দ কৰিছে এটা ব্ৰিফকেচ আচলতে ব্ৰিফকেচটোৰ ভিতৰত কি আছিল সকলোকে ডাঙৰ প্ৰশ্ন আৰু যি সময়ত তেখেতসকলে এই স্থানৰ পৰা আঁতৰি গৈছিল তেখেতসকলে আচলতে অতি ততাতৈয়াকৈ এই স্থানৰ পৰা আঁতৰি গৈছিল তাৰ বাবে স্থানীয় লোকৰ মাজত আচলতে বহুকেইটা প্ৰশ্ন উদয় হৈছে কিয়নো একাংশ স্থানীয় লোক আছে তেখেতসকলে কি কি দেখিছিল অভিযানকাৰী দলটো কেনেকৈ আহিছিল কি কৰিছিল মই এই কথা তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা কন্ন তন্ন কওকচোন কথাটো আচলতে কি দেখিলে আপোনালোকে আমি আচলতে ৰাস্তাৰে গৈ আছিলোঁ গৈ থাকোঁতে দেখিলোঁ যে কিছুমান গাড়ী ইয়াত ৰৈ আছে গৈ থাকোঁতে মানে বিৰাট প্ৰৱেশ কৰিছে তাৰ প্ৰৱেশ কৰোঁতে আমি সুধিলোঁ যে আপোনালোকে কিয় প্ৰৱেশ কৰিছে তেওঁ কৈছে না ইয়াত আমাৰ এটা ইনভেষ্টিগেশ্যন আছে সেইমতে আমি তেওঁলোকে যেতিয়া ভিতৰত সোমালে সোমোৱাৰ পিছত আমিও গ'লোঁ ভিতৰলৈ গতিকে তেওঁলোকে নহয় ইয়াত কিবা সোণৰ এটা কিবা হেৰি হয় আছে গতিকে সেইকাৰণে আমি এনেকৈ মানে ইনভেষ্টিগেশ্যন কৰি আছোঁ সেইবিলাক ক'লোঁ তাৰপিছত তেওঁলোকক আমি সুধিব মানে আমাক নক'লেও কোন ক'ৰ পৰা এয়া কৰিছে সেইকাৰণে আমাৰ সদায়টো অধিকাৰ নাই মানে অধিকাৰটো আছে বুলি সুধিলোঁ যে কেনেকৈ তেওঁলোকে একো নক'লে তাৰপিছত তেওঁলোকে ক'লে যে নহয় আমি এতিয়া সোণৰ ইয়াত বহুত এয়া পাইছোঁ গতিকে এইখিনি আমি লৈ পেলাই আচলতে বশিষ্ঠৰ বৰপথাৰত এই অভিযান চলিছিল এক ঘণ্টাতকৈ অধিক কাল এই অভিযান চলিছিল কিন্তু সকলোতকৈ ডাঙৰ কথাটো হ'ল কি দুগৰাকীকৈ লোকক গ্ৰেপ্তাৰ কৰিলে দুখন বাহন জব্দ কৰিলে এটা ডাঙৰ ব্ৰিফকেচ লৈ গ'ল কিন্তু আপোনালোকে কিবা বস্তু দেখা পাইছিল নেকি এই ঘৰটোত বা তেখেতসকলে আহোঁতে কিবা এনে তেনেধৰণৰ কিবা আপত্তিজনক সামগ্ৰী দেখিছিল নেকি তেওঁলোকে আহোঁতেতো তেওঁলোকে একদম খালী মানুহকেইটা আহিছে যাওঁতে এটা দেখিছোঁ ব্ৰিফকেচ এটা লৈ গৈছে তেওঁলোকে আৰু দুজন লোকক আটক কৰিছে আমাৰ তেওঁৰ আচলতে ইয়াত ঘৰ নহয় তেওঁ এটা ড্ৰাইভাৰ হয় তেওঁৰ মালিকজন থাকে শ্বিলঙত কি নাম আছিলে নগেন পাল নগেন পাল নগেন পাল তেওঁ থাকে শ্বিলঙত আৰু তেওঁ ড্ৰাইভাৰজন ইয়াত থাকে তেওঁ কেইবাখনো গাড়ী আছে ইয়াত তেওঁলোকে গাড়ী চোৱা চিতা কৰে কিন্তু পিছত গম পালোঁ যে কিবা সোণৰ এনেকুৱা বুলি ঘটনা বুলি আমি গম পালোঁ আৰু সেইবুলি আমি চবেই চাই আছোঁ আৰু স্থানীয় লোকৰো আচলতে সন্দেহ কৰিছে কিয়নো এই যি নগেন পালৰ বাসগৃহ এই নগেন পালৰ বাসগৃহত আচলতে এই অভিযান চলিছিল কিন্তু সকলোতকৈ ডাঙৰ কথাটো হ'ল কি নগেন পাল ইয়াতে নাথাকে ইয়াতে থাকে তেখেতসকলৰ দুজন কেয়াৰটেকাৰ তেনেস্থলত কেয়াৰটেকাৰ দুজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ডি আৰ অ' ডিপাৰ্টমেণ্টে কিন্তু সকলোতকৈ ডাঙৰ কথাটো হ'ল কি কাৰণে সংবাদ মাধ্যমৰ পৰা আঁতৰি থাকিল ডি আৰ অ' তেনেস্থলত কি কাৰণে আচলতে তেখেতসকলে এই স্থানৰ পৰা ততালিকৈ আঁতৰি যাবলৈ সক্ষম হ'ল বাকী আৰু তেখেতসকলে এনেদৰে আঁতৰি গ'ল এয়া সকলোকে ডাঙৰ প্ৰশ্ন হৈ গৈছে স্থানীয় লোকৰ আচলতে বহুকেইটা প্ৰশ্ন উদয় হৈছে তেখেতসকলক একাংশ লোক আছে মোৰ লগত এগৰাকী লোক আছে মই তেখেতৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম আচলতে দেখিবলৈ পোৱা গৈছিল ডিপাৰ্টমেণ্টৰ মানুহ আহিছিল কিন্তু আপোনালোকক একো নজনালে এই ক্ষেত্ৰত আপোনালোকৰ কিবা সন্দেহ আহিছিল এয়া হ'ল আচলতে স্থানীয় লোক কিছুৱে যদি কৈছে কিছুৱে কোৱা নাই তেনেস্থল আচলতে নগেন পাল আৰক্ষীসকলে আহিব নেকি বা নগেন পালক আচলতে আগন্ত সময়ত গ্ৰেপ্তাৰ কৰা হ'ব নেকি এয়া কিন্তু এই মুহূৰ্তত এক ডাঙৰ প্ৰশ্ন হৈ পৰিছে যিহেতুকে তেওঁলোকে আৰক্ষীসকল যে ওলাই যায় সমান্তৰভাৱে ইয়াৰ বশিষ্ঠৰ যিসমূহ আৰক্ষী থানা আছে বশিষ্ঠ আৰক্ষী থানাই হওক বা বশিষ্ঠৰ যি আৰক্ষী পহৰা চকী আছে ইয়াৰ সমীপতে থকা বশিষ্ঠ মন্দিৰত তেওঁলোককো কোনো ধৰণৰ তথ্য দিয়াৰ পৰা তেওঁলোকে বিৰত আছিল বা তেওঁলোকক কোনো ধৰণৰ আগতীয়াকৈ তথ্য দিয়া নাছিল যাৰ বাবে এই অভিযান কালৰ সময়ছোৱাত যিসমূহ অভিযান চলি আছিল অভিযানক লৈ পেলাই কিন্তু স্থানীয় ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হয় সমান্তৰালভাৱে যেতিয়া সংবাদ মাধ্যম ইয়াত আহি উপস্থিত হ'ল তেওঁলোক যেতিয়া ওলাই গৈছিলে ওলাই যোৱাৰ সময়ত যিসমূহ আচলতে তথ্য তেওঁলোকে কি অভিযান কৰা কি জব্দ কৰিলে বা কেনেকুৱা ধৰণৰ অভিযান আছিল সেই বিষয়ে জানিব বিচাৰোঁতে তেওঁলোকে এই কথা সদৰি কৰিবলৈ তেওঁলোক অমান্তি হ'ল তেওঁলোকে কেৱল অফ কেমেৰা এটা কথাই ক'লে যে ডিৰেক্টৰ অফ ৰেভিনিউৰ পৰা তেওঁলোকে অভিযান চলাইছিল গুৱাহাটীৰ পৰা আৰু সেই কথাটোকে কৈ পেলাই তেওঁলোকে সময়লৈ স্থানীয় লোক আছে মই স্থানীয় লোকৰ পৰাও কিছু কথা জানিব চেষ্টা কৰিম দাদা কিমান সময় আগতে কল কৰা হৈছিল আৰু কিমান মানুহ আহিছিল প্ৰায়
Obohekot talabara obastat itu, for two.